কবিতা কবিতা মই ভাল পাওঁ। সকলোৱে ভাল পায় কবিতা। যেতিয়া মোৰ মন বেয়া লাগে, মনটো কিবা অবুজ অবুজ লাগি থাকে, তেতিয়া মই কবিতা পঢ়োঁ। যেতিয়া মোৰ মনটো বহুত বেছি ভাল লাগে, তেতিয়াও মই কবিতা পঢ়োঁ। কবিতা শুনো। কবিতা মোৰ বৰ প্ৰিয়। কবিতাৰ শিৰোনাম তুমি জানো জানা? তুমি ভাবিছা নেকি তুমি ধুনীয়া কাৰণে মই তোমাৰ প্ৰেমত পৰিছোঁ? তুমি ভাবিছা নেকি তোমাৰ বিলাসী জীৱনৰ লালসাত মই তোমাৰ প্ৰেমত পৰিছোঁ? তুমি জানো জানা মই তোমাক ভাল পাওঁ বাবেইতো তুমি ইমান ধুনীয়া? তুমি জানো জানা বিলাসিতা জীৱন মোৰ কামনা নহয়? হয়তো তুমি মোক বুজা, কিন্তু বুজিও নুবুজাৰ অভিনয় কিয় কৰা? তুমি জানো মোৰ কবিতাৰ ভাষাবোৰ বুজিবা? কিজানি পঢ়ি সামৰি থৈ দিবা। কেতিয়াবা বুজিবলৈ চেষ্টা কৰিবাচোন সেই কবিতাৰ শাৰীবোৰক। আঁকিবলৈ চেষ্টা কৰিবাচোন মোক কবিতাৰ শব্দবোৰত। কিজানিবা বুজি পোৱায়ে মোৰ অন্তৰৰ কোমল ভাষাবোৰ। কবিতাৰ শিৰোনাম সপোনৰ প্ৰেম। সপোনৰ প্ৰেম। কথাৰ মাজতে বিচাৰি পালোচোন, বিচাৰি ফুৰি হাবাথুৰি খোৱা অনুভূতিবোৰ। তোমাৰ কথা ভাৱ সকলো মোৰ মানস মূৰ্তিত দৃশ্যমান। এবাৰোচোন ভাবেই নহ'ল তুমি মোৰ নহয় বুলি। সেইবাবেই মিলাব খোজো উশাহবোৰ তোমাৰ উশাহত, হৃদয়ৰ স্পন্দনবোৰ তোমাৰ স্পন্দনত। হয় শেষত যদি ভুল বিবেচিত হৈ পৰে, সপোনবোৰে যদি নিজেই সলনি হ'ব বিচাৰে। বাস্তৱ বিচাৰি সপোন ৰচা নাই, কিন্তু সপোনে বিচাৰি ফুৰে তোমাৰ সংগ। সপোনৰ জানো শেষ হ'ব, বাস্তৱত জানো শেষ হ'ব নিৰাশা। পৰজনমত এবাৰ খেলিবৰ মন প্ৰেমৰ খেল তোমাৰ সতে, যিবোৰ এই জনমত খেলিবলৈ নাপালো আহৰি। সপোনৰ প্ৰেম।